হেল্ল' গাইছ, মই দীপ। সকলোলৈকে মোৰ চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিহেতু আজি আহি আছোঁ আমি চুকাফা কাপ, আমাৰ শদিয়াত অনুষ্ঠিত হৈছে 2022ৰ ফুটবল খেল। আমাৰ শদিয়াৰ ষ্টেডিয়াম ফিল্ডত হৈ আছে বৰ্তমান। আজি আছে আমাৰ শদিয়া ফুটবল টীম আৰু আছে পানীতোলা। আপোনালোক সকলোকক সকলোবোৰ দেখাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে চাই থাকক। যেমন হব না Yeah.
ধন্যবাদ জ্ঞাপন কৰিছো বঢ়িয়া গায় আমি সাংস্কৃতিক অনুষ্ঠানলৈ আৰু তেখেতসকলৰ নামৰ ভৱিষ্যত কামনা কৰিছো।